সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ আহ্বানত আজি আৰু অহাকালি দুদিনীয়াকৈ 22 আৰু 23 তাৰিখে আমি কৰ্মবিৰতি কাৰ্যসূচী পালন কৰিছোঁ। যিহেতু আপোনালোকে অৱগত সকলোৱে যে এন পি এছৰ যি ভয়াৱহতা, এই সম্পৰ্কে নতুনকৈ ক'বলগীয়া নাই। এতিয়া এই সম্পৰ্কে গোটেই দেশ জাগ্ৰত হৈছে, তাৰ লগতে আমি অসমবাসী, অসমৰ কৰ্মচাৰীসকলো আমি জাগ্ৰত হৈছোঁ। আৰু ও পি এছ প্ৰাপ্তিৰ কাৰণে এই সংগ্ৰাম আমাৰ অব্যাহত আছে আৰু তাৰে এক অংশ হিচাপে আজি দুদিনীয়া কৰ্মবিৰতি কাৰ্যসূচী আৰম্ভ কৰা হৈছে। আৰু গুৰুত্বপূৰ্ণ কথা এইটোৱেই যে আমাৰ যি এন পি এছৰ যি কৰ্মবিৰতি যি আহ্বান, এই আহ্বানৰ প্ৰতি অসমৰ প্ৰায় 55টা সংগঠনে ইতিমধ্যে লিখিতভাৱে আমাক সহযোগিতা আগবঢ়াইছে। জিলা প্ৰশাসন কৰ্মচাৰী সন্থায়ো আমাক সহযোগিতা আগবঢ়াইছে। গতিকে আজি এন পি এছ সন্থাৰ উদ্যোগত আৰু জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ সহযোগত, কামৰূপ জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ সহযোগত আমি সকলো চৰকাৰী কৰ্মচাৰীয়ে এই কৰ্মবিৰতি পালন কৰিছোঁ। কৰ্মচাৰী সংস্থাই ও পি এছ প্ৰাপ্তিৰ কাৰণে বিভিন্ন ধৰণৰ আন্দোলনৰ প্ৰতিবাদ কাৰ্যসূচী অৱলম্বন কৰি আহিছে। তথাপিও এতিয়ালৈকে আমাৰ চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ ইতিবাচক সহায় পোৱা নাই। আজি আমি দুদিনীয়াকৈ কাৰ্যনিৰ্বাহক সভাৰ মানে সিদ্ধান্ত মৰ্মে দুদিনীয়াকৈ আমি কি কৰিছোঁ, কৰ্মবিৰতি পালন কৰিছোঁ। কিন্তু আমাৰ আন্দোলন ইয়াতে সীমাবদ্ধ নহয়। আগন্তুক নৱেম্বৰ মাহত আমাৰ ইয়াত আৰু ভয়ংকৰ তীব্ৰতৰ আন্দোলনৰ কাৰ্যসূচী আমি হাতত লৈছোঁ আৰু ইয়াৰে ব্লু প্ৰিণ্ট বনোৱা হৈছে। আৰু সেই ক্ষেত্ৰত আমি গ্ৰাছৰুট লেভেলত কাম আৰম্ভ কৰি দিছোঁ। আমি ভাবিছোঁ যে চৰকাৰে উচিতে এইটো চিন্তা কৰি কিনে কিবা এটা সঠিক সিদ্ধান্ত ল'ব বুলি আমি তেওঁলোকক আহ্বান জনাইছোঁ। লগতে আমি তেওঁলোকক ক'ব বিচাৰিছোঁ যে যদিহে আমাৰ কৰ্মচাৰী সমাজক তেওঁলোকে অৱহেলা কৰে, তেতিয়া কৰ্মচাৰী সমাজে বিকল্প পথ বাছি ল'বলৈ তেওঁলোকে সিদ্ধান্ত অৱলম্বন লৈছে। আৰু বিভিন্ন সংগঠনৰ ফালৰ পৰা আমি যিটো সঁহাৰি পাইছোঁ, আমি ভাবিছোঁ যে আগন্তুক লোকসভা ইলেকশ্যনৰ আগত তেওঁলোকে সঠিক সিদ্ধান্ত লোৱাটো উচিত। অন্যথা হয়তো ইয়াৰ বিকল্প পথ ল'লে হয়তো সবৰ ক্ষেত্ৰত কিছু ক্ষেত্ৰত অকণমান নেতিবাচক প্ৰভাৱ পৰিব বুলি মই ভাবোঁ।